নমস্কাৰ। এগৰাকী লম্পট পিতৃৰ কামনাৰ বলি হ'ল নিজৰেই কন্যা। হয় ফ্ৰেণ্ডছ, শুনি হয়তো আপোনালোকৰ আচৰিত লাগিছে। এইখন অসমত সংঘটিত হৈছে এনে এক আজব ঘটনা, যিটো ঘটনা আপোনালোকে শুনিলে সেইজন পিতৃক আপোনালোকে লে লে চে চে কৰিবলৈ বাধ্য হৈ পৰিব। হয় ফ্ৰেণ্ডছ, ক'ব ওলাইছোঁ এজন লম্পট পিতৃ কামনাৰ বলি এগৰাকী নিজৰেই কন্যা সন্তান। হয়, এইখন অসমত যিহেতু এই ধৰণৰ ঘটনা ঘটিবলৈ এতিয়া আৰম্ভ হৈছে, ফ্ৰেণ্ডছ আপোনালোকে সকলোৱে শুনে যে কোনোবা মহিলা বা কোনোবা যুৱতীক ধৰ্ষণ কৰে বিভিন্নজন বেলেগৰ ব্যক্তিয়ে বা বেলেগ মানুহৰ যুৱকে। কিন্তু এতিয়া অসমত সংঘটিত হৈছে এনে এক আজব ঘটনা, য'ত এজন পিতৃয়ে নিজৰ কন্যাক ধৰ্ষণ কৰিবলৈ কুণ্ঠবোধ নকৰিলে আৰু সেই যিগৰাকী কন্যা আছিল সেইগৰাকী কন্যাক ডিঙি চেপি হত্যা কৰাৰো চেষ্টা কৰিলে। তো ফ্ৰেণ্ডছ, আচলতে এই ধৰণৰ পিতৃক আপোনালোকে কি ক'ব? আপোনালোকে যে স্ক্ৰীণত দেখিছে এই যুৱতীগৰাকী, এই যুৱতীগৰাকী নিজৰ পিতৃৰ হাততে কামনাৰ বলি হ'ল আৰু এই যুৱতীগৰাকীক আচলতে ধৰ্ষণ কৰিবলৈ চেষ্টা কৰিলে নিজৰ পিতৃয়ে আৰু তেওঁক ধৰ্ষণ কৰা হ'ল। এইসকল পিতৃয়ে নিজৰ কন্যাক যিহেতু ধৰ্ষণ কৰিবলৈ চিন্তা নকৰিলে, তেনেহ'লে এইসকলৰ হাতত বাকী যিসকল মহিলা বা যুৱতী এওঁলোকৰ হাতত কিমান সুৰক্ষিত, সেয়াক লৈ এতিয়া প্ৰশ্নৰ সৃষ্টি হৈছে। ফ্ৰেণ্ডছ, এনেকুৱা যিসকল পিতৃ আছে এওঁলোকক কেনেকুৱা ধৰণৰ শাস্তি প্ৰদান কৰিব লাগে আপোনালোকে কমেণ্ট বক্সত নিজৰ কমেণ্টৰ জৰিয়তে জনাবচোন। এওঁলোক আচলতে পিতৃ হোৱাৰ কোনো যোগ্যই নাই। নিজৰ কন্যা সন্তানক যদি এনেকৈ এওঁলোকে ধৰ্ষণ কৰে, তেনেহ'লে এওঁলোক আজিৰ ডেটত এওঁলোকক মানুহ বুলি ক'ব পাৰি নেকি? এওঁলোক আচলতে নৰপিশাচ হয়। এওঁলোকে মানুহক কেনেকৈ ব্যৱহাৰ কৰিব লাগে তাকেই নাজানে আৰু এওঁলোকে মানুহ হৈ এইখন পৃথিৱীত জন্মগ্ৰহণ কৰিছে। আচলতে এওঁলোকক এই পৃথিৱীত মানুহ হিচাপে গণ্য কৰাটো এক মহাপাপ হ'ব। নিজৰ কন্যাক যিধৰণে এওঁ ধৰ্ষণ কৰিলে, সকলোবোৰ ঘটনা যিগৰাকী যুৱতীয়ে ইতিমধ্যে সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে, সেই যুৱতীগৰাকীয়ে কিমান আচলতে কষ্ট পাইছে নিজৰ মনত বা নিজৰ অন্তৰত, সকলোবোৰ তেওঁ ব্যক্ত কৰিছে সংবাদ মাধ্যমৰ কেমেৰাৰ সন্মুখত। ফ্ৰেণ্ডছ, এইখিনিতে সেই যুৱতীগৰাকীয়ে কি ধৰণে তেওঁ নিজৰ পিতৃৰ হাতত কামনাৰ বলি হ'ল, সেয়া আপোনালোকে এবাৰ শুনক। সেইদিনা 12 তাৰিখ আছিলে, মোৰ এক্সাম চলি আছিলে স্কুলত। এদিনা মোৰ লাষ্ট এক্সাম আছিলে আৰু মই এক্সাম দি পিনি পাপাৰ লগত মই ঘৰলৈ গৈছিল। পাপাই মোক স্কুলৰ পৰা নিবলৈ আহিলে আৰু সেইদিনা ঘৰত কোনো নাছিলে, মাও নাছিলে, ভণ্টিও নাছিলে, অকল ককা পাপা আৰু মই আছিলোঁ আৰু এজন কাম কৰা মানুহ আছিলে, মানে দাদাই ভাত বনালে। পাপাই মোক, মানে মই ঘৰ পাওঁতে 3 বাজিলে, পাপাই মোক স্কুলত ঘৰত থৈ পিনি আকৌ ক'ৰবাত ওলাই গ'ল। তাৰপিছত পাপাই 6:30 বজাত আকৌ ঘৰলৈ ঘূৰি আহিলে, তেতিয়া মই ঘৰত পঢ়ি আছিলোঁ। তাৰপিছত পাপাই মোক ওপৰত আহি পিনি দেখিলে যে মই পঢ়ি আছোঁ মোৰ ৰুমত, আৰু পাপাই ক'লে, বেটা পঢ়িছা? তো মই ক'লোঁ, অঁ পাপা পঢ়িছোঁ বুলি ক'লোঁ। তাৰপিছত পাপাই ক'লে, ব'লা ভাত খাই ল'বা বুলি ক'লে। তাৰপিছত মই ভাত খাবলৈ গ'লোঁগৈ পাপাৰ লগত। তো পাপাই আমি চবে লগতে ভাত খালোঁ। তাৰপিছত পাপাক মই ক'লোঁ কি, পাপা মই অলপ পঢ়ি লওঁ, মই অলপ পঢ়ি লওঁ পাপা। পাপাই ক'লে কি, নালাগে আজি পঢ়িবলৈ, কাইলৈ পঢ়িবা বুলি ক'লে। তাৰপৰা মই হ'ব ঠিক আছে ক'লোঁ। তো মই ক'লোঁ, মই ৰুমত অকলে শুম। পাপাই ক'লে কি, নালাগে লগতে শুম বুলি ক'লে। তো মই হ'ব ঠিক আছে কৈ পিনি মই পাপাৰ লগতে শুলোঁ। পাপা 2টা ফোন আছে, এটা মই লৈ আছিলোঁ, এটা পাপাই লৈ আছিলে। তাৰপিছত মই যেতিয়া পাপা, মানে মোক ইনষ্টা চলাব নিদিয়ে, মই পাপা মানে ফোনটো মই যে চুই পিনি মই ইনষ্টাটো মই খুলিছিলোঁহে মোৰ একাউণ্টটো। পাপাই পঢ়িবও নাজানে, পাপাই কি চাইছ বুলি মোৰ ফোনটো পটককৈ মোৰ হাতৰ পৰা কাঢ়ি ল'লে। তাৰপিছত ওপৰতে মানে ছিনিয়ৰ দাদা এটা আছিলে, তো সেই দাদাটো মেছেজখিনি 4 তাৰিখৰ দিনাও আছিলে, কিন্তু সেইদিনা 12 তাৰিখ আছিলে। পাপাই সেইদিনা একো সোধপোছ নকৰাকৈ মোক বহুত মাৰিলে পাপাই, পিষ্টলেদিও বহুত খুন্দিয়ালে মোক পিছপিনে, আৰু মোক ডিঙিতে পাও দিছিলে। তাৰপৰা মই কাকো কোৱা নাই, পাপাই মোক বহুত মাৰিলে। ককা ওপৰত আহিছিলে, দৰ্জাখন ঢকঢকীয়াই আছিলে, নাই পাপাই দৰ্জা খুলি নিদিয়ে। তাৰপিছত মাক ফোন কৰিলে মোক মৰাৰ পাছত,
তাৰপিছত মাক কৈছে কি তোক টেনশ্যন দিওঁ জানো কৈছে, কিন্তু তেতিয়া অলৰেডি মোক মাৰিলে। মাক কৈছে কি মই এতিয়ালৈকে তাইক মৰা নাই। মাও কৈছে তাইক নেমাৰিবি, তই তাইক নুচুবি বুলি কৈছিলে, কিন্তু অলৰেডি মোক পাপাই মাৰিলে। কিন্তু পাপা মাৰ আগত কৈছিলে কি মোক নাই মৰা বুলি। তাৰপিছত মায়ে ফোনটো থৈ দিলে। তাৰপিছত মানে পাপাই দিল্লী গৈছিলে কেইদিনমানৰ আগত। তাৰপিছত মই পাপাক কৈছিলোঁ মই মোৰ ইউ পি চিৰ কাৰণে কিতাপকেইখনমান আনি দিবা। তাৰ পাপা সেই কিতাপখিনি লৈ পিনি জ্বলাই দিবলৈ বাহিৰত লৈ গ'লগৈ। তাৰপিছত ককাই তেতিয়াই ৰুমত সোমাই গৈছিলে আৰু মোক বহুত ধৰি পিনি কান্দি আহিছিলে। তাৰপিছত পাপায়ে ককাকো বাহিৰত উলিয়াই পঠিয়াই দিলে। তাৰপিছত মোৰ দৰ্জাখন পাপায়ে মাৰি দিলে। তাৰপিছত ককাক নাই কোৱা মই তেতিয়া, ককাই অকল মাৰিলে বুলিয়ে জানে। তাৰপিছত পাপাই দৰ্জাখন মাৰি দিলে ককাক উলিয়াই পিনি। তাৰপিছত পাপাই মোক কৈছে কি তই ইমান এগৰ মই পিছদিনা পাপাই মোক ডিব্ৰুগড়ত বোমাইডোখৰত থৈ আহিলে। বোমাইডোখৰত থোৱাৰ পাছত মই বোমাইডোখৰতো বহুত কান্দি আছিলোঁ। তো বৌমাও অলপ ডাউট কৰিছিলে মই কেলৈ কান্দিছোঁ বুলি। তাৰপিছত মোক বৌমাও মোক কান্দি কান্দি সুধিলে কেলৈ কান্দিছ ক বুলি সুধিলে। মই মাক মাতা মই মাকে ক'ম বুলি ক'লোঁ। তাৰপৰা মাক মায়ে চৈধ্য তাৰিখৰ দিনা পাইছিলেহি। তাৰপিছত পাই মায়ে মোৰ ওচৰলৈ গুচি আহিলে স্কুটিখন লৈ পিনি। তেতিয়া মায়ে মোক কান্দি কান্দি উলিয়ালে। তেতিয়াই মই মাক কৈছিলোঁ। তাৰপিছত মায়ে পাপাক ক'লে। তাৰপিছত পাপাই ৰাতি আমাৰ ওচৰ পালেহি বোমা ডিব্ৰুগড়। তাৰপিছত তেতিয়া মাও মানে তেতিয়াতো পাপাই কৈছিলে কি আমাৰ মাকে মোকে দুজনীকে মাৰি পেলাম বুলি। সেইকাৰণে মায়ে ক'লে কি মোৰ শুনাত ভুল হ'ল চাগে, মোক হেৰি নকৰিবি। মই তাই মা মোৰ পৰীক্ষা নাছিলে, কিন্তু মায়ে মানে এইটো বাৰণা বনালে যে মোৰ পৰীক্ষা আছে, মই পৰীক্ষা দি পিনি তাইক ঘৰলৈ লৈ যাম বুলি। তাৰপিছত পাপাই ক'লে কি হ'ব ঠিক আছে, তেতিয়া অলপ ঠাণ্ডা হৈ পিনি পাপা ঘৰলৈ গ'লগৈ। ঘৰলৈ গ'লগৈ তাৰপিছত ৰাতি হ'ল। তাৰপিছত পাপাই মোক কথা এটা কৈছিলে কি সেইদিনা কাকো নক'বি, মই তোক গুলিয়াই দিম নহ'লে, আৰু মই মাৰি পেলাম, তই কৈও ক'ত হাৰিবি, আৰু তোৰ কথাটো কোনো বিশ্বাস নকৰে এইটো কথা বুলি। আৰু মোৰ লগত তোক তই যদি কাৰোবাক কওঁ, মায়ে যদি কেজো দিয়ে, তেতিয়াহ'লেও মই মোৰ পইচা আছে, মই পইচা দি হ'লেও ওলাই আহিব পাৰিম, তেতিয়াতো তই ক'ত বাচিবি বুলি মোক কৈছিলে। আৰু মায়ে মই গাড়ী ভাড়া লগৰিলোঁ। তাৰপিছত মায়ে মই গুৱাহাটী গুচি আহিলোঁ। তাৰপিছত দিছপুৰ থানাত উপস্থিত হৈ পিনি আমি থানা কেছখন দিলোঁ। পুলিচে ৰেজিষ্টাৰ কৰি আছে, কেছখন ৰেজিষ্টাৰ হ'ল বুলি কৈছে অলৰেডি। আপোনালোকে শুনিলে, এইগৰাকী যুৱতীয়ে নিজ মুখেৰেই প্ৰকাশ কৰিছে যে নিজৰ পিতৃয়ে তেওঁক ধৰ্ষণ কৰিছে। কিমান তললৈ নামিছে এইগৰাকী পিতৃ আপোনালোকে হয়তো নিশ্চয় চিন্তা কৰিবলৈ বাধ্য হৈছে। তো ফ্ৰেণ্ডছ, এওঁলোকক যাতে চৰকাৰে উচিত শাস্তি দিয়ক, অসমৰ যি প্ৰশাসন আছে এই প্ৰশাসনে এওঁলোকক এনেকুৱা ধৰণৰ শাস্তি প্ৰদান কৰক যাতে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কৰ্ম কৰিবলৈ এওঁলোকে দ্বিতীয়বাৰ চিন্তা কৰিব নোৱাৰে। পিতৃ আৰু কন্যাৰ যি সম্পৰ্ক, এই সম্পৰ্কক আচলতে এওঁলোকে যি এক পবিত্ৰ বান্ধোন, এই বান্ধোনত এওঁলোকে যি কালিমাল খান্দিছে, এওঁলোকক আচলতে এইখন পৃথিৱীৰ পৰা মোৰ মতে এনেকুৱা ধৰণৰ শাস্তি প্ৰদান কৰিব লাগে যি শাস্তি প্ৰদান কৰিলে এওঁলোকে ভৱিষ্যতে আৰু এই ধৰণৰ কৰ্ম কৰিবলৈ যাতে আগনাবাঢ়ে তাৰে কামনা কৰিছোঁ। তো ফ্ৰেণ্ডছ, আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক, আৰু আপোনালোকে যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলত আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, আৰু ফেচবুক পেজত যদি চাই আছে তেনেহ'লে পেজখন ফ'ল' কৰি দিব। আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ। ধন্যবাদ। জয় অসম, জয় হিন্দ।